আৰু হোটেলত খাই বৈ আহিলোঁ ধুনীয়াকৈ ঘৰলৈ গ'লোঁ, গোটেই ঠাইবোৰ দেখুৱা নহ'ল বাৰু। ঘৰলৈ গৈ মেলি তাৰপিছত এতিয়া গাড়ী লৈ আহিলোঁ এফালে, লগত আছে দেৱব্ৰত, দেৱব্ৰত আছে লগত। আৰু আমি মানে এতিয়া যাম এখন নমতা বিয়া খাবৰ কাৰণে, আৰু যাৰ কাৰণে আমি মানে খবৰটো পাই গ'লোঁ, গোপন সূত্ৰৰ পৰা খবৰ পাই গ'লোঁ নমতা বিয়া আছে বুলি। তো যাওঁ এতিয়া নমতা বিয়ালৈ, গিফ্ট চিফ্ট কিবি ল'লোঁ নমতা বিয়াত দিবৰ কাৰণে। গতিকে ব'লক গৈ থাকোঁ নমতা বিয়ালৈ। আৰু এতিয়া ডিমৌ চাৰিআলি পালোহি, এতিয়া মই আছোঁ বৰ্তমান গগৈ ভেৰাইটিছত। আৰু ইয়াত আপোনাৰ যিটো গিফ্ট লৈছোঁ মানে গিফ্টটো পেকিং কৰি লৈ ইয়াতে দাদা আছে, দাদা আপোনাৰ নামটো ৰবীন কোঁৱৰ দাদা, ইয়াত দোকান আপোনালোকে আহিব গগৈ ভেৰাইটিছ, মোৰ পৰা মানে পেকিঙৰ পইচা লোৱাই নাই দাদাই মজাকৈ, আপোনালোকে ইয়াত আহিব এপাক ভাল লাগিব। আৰু এতিয়া মই গিফ্টটো লৈছোঁ নমতা বিয়াত গৈ দিবলৈ গিফ্টটো, আৰু লগতে মেইন যিটো গিফ্ট দিম সেই গিফ্টটো বেলেগ এখন দোকান গৈ ল'ব লাগিব, যিটো মানে কমেডি গিফ্টটো, সেইটো মেইন গিফ্টটো ইয়াত ল'লোঁ। গতিকে ব'লক গৈ থাকোঁ দাদা, গৈ থাকোঁ। এতিয়া প্ৰেজেণ্ট চেজেণ্ট লৈ ল'লোঁ ধুনীয়াকৈ, এতিয়া যাব লাগে। আমি এতিয়া বিয়াঘৰ পাই গ'লোঁ, চাওক পাছফালে বিয়া সমাজ শুনিছে চাগে, পাই গ'লোঁ বিয়াঘৰ, গতিকে যাওঁ ব'লক। এতিয়া আমাক এজন গোপন সূত্ৰ ইনভাইট দিছিলে গৈ, গতিকে গোপন সূত্ৰ আহি পালে পাবহি এতিয়া, তো আমি যাওঁ ব'লক বিয়া খাবলৈ, ব'লক। অঁ নমস্কাৰ, অঁ থেংক ইউ থেংক ইউ, চাই থাকিব, অঁ অকণ নমস্কাৰ দেই, নমস্কাৰ, ধন্যবাদ, মোৰ মানে কি হয় আপোনাৰ দেখিছে আৰু, এইটো 300 টকীয়া জেকেট এটা পিন্ধি আহিছোঁ, কিন্তু মানে মোৰ মানে আপোনাৰ নিচিনা এনেকুৱা ল'বলৈ মানে খুব খুব পূৰা মন গৈ আছিলে মানে। কিমান টকা ল'লে এনেই ক'ব পাৰিব নেকি? এইযোৰ নহয় চিলাইছিলোঁ মই, চিলাইছিলে কাৰণ আপোনাক চিৰিয়াছলি কৈছোঁ, লাচিত বৰফুকনৰ নিচিনা লাগিছে মানে, আল্টিমেট লাগিছে, চিৰিয়াছলি কৈছোঁ, মজা লাগিছে। অঁ এজনী হ'ল মোৰ বোৱাৰী, অঁ চেল্ফি একৈ মাৰিলোঁ, একৈ মাৰিলোঁ, তাৰপিছত তুমি জীৱ কৈ থাকিব, অঁ ঠিক আছে হ'ব দে, মই বাকী ভাল তোমালোকৰ? চাহ চাহ 5-10 মিনিট হৈছে, ঠিক আছে, থেংক ইউ থেংক ইউ, চাই থাকিবা, অঁ তাকে মানে একদম আপোনাক আল্টিমেট লাগিছে, চিৰিয়াছলি লাচিত বৰফুকনৰ নিচিনা লাগিছে একদম। থেংক ইউ থেংক ইউ। এতিয়া এই ভিনদেউৰ ঘৰ ফলন বিকাশ ভিনদেউ, বিকাশ ভিনদেউ ইহঁতৰ কাৰোবাৰ লগত কল্যাণ লগত কল্যাণ চিন দেৱ ছোৱালী ভাই, অঁ ছোৱালী, অঁ ভাল ভাল, লগ পাম লগ পাম লগ পাম দেই, 5 মিনিট পিছত লগ পাম। আৰু কি ক'ব, সেই তেনেকৈ এতিয়া চলি আছে বৰ্তমান, নমতা বিয়া খাবলৈ আকৌ আহিলে ন, অঁ ভাল নহ'ব এতিয়া, পাছত লগ পাম, অলপ দেৰি পিছত লগ পাম, ঠিক আছে, খাবলৈ যোৱা নাই, অকণে পিছত লগ পাম, খাবলৈ যোৱা নাই নি, অকণে পিছত লগ পাম, ঠিক আছে, 5 মিনিট পিছত নাপাওঁ নাপাওঁ নাপাওঁ, অকণমান ইয়াত লগ পাম, ঠিক আছে, নাই নাপাওঁ নাপাওঁ, ইয়াতে পাম, কেলৈ নাপাম, আপুনি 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 এতিয়া খাবলৈ গ'লে সেইটো কওক, আপুনি যিটো খাওন দিয়ে মই আপোনাক খাওনটো পচন্দ কৰোঁ, আপুনি গম পালে নহয়, কালি চাইছিলো মই ভিডিঅ'টো, হেৰিয়া গাড়ী কিনা ভিখাৰী গাড়ী কিনা, এই ভিডিঅ'টো কালি চাইছিলো, ফটককে ফেচটো মনলৈ আহি গ'ল, তাৰপিছত চালো দাদাক মাৰো, 5 মিনিট প্ৰেংক কৰিলো দেই, কৈ দিলে কৰিলা, বহুত প্ৰেংক, বহুত বেছি দিগদাৰ হৈ গৈছে মানে, কি ক'ম, ক'বলৈ একো ভাষা নাই, বহুত বেছি মানুহে চিনি পাই গৈছে, নমতা বিয়া খাবলৈ দিগদাৰ হৈ গৈছে মানে, নেক্সট টাইম কি লুক লৈ আহিম মই সেইটো ভাবিব পৰা নাই, আৰু এতিয়া কেমেৰা চাই কথাও কোৱা নাই, সেইটো কাৰণে উপায় নাই, এতিয়া যাওঁ আমি, আৰু তাৰপিছত কেমেৰাটো চাইছে আকৌ, বেছিভাগ মানুহে চিনি পাই গৈছে মানে, নমতা বিয়া নমতা বিয়া গোটেই বিয়পি গৈছে, সেইকাৰণে যাওঁ আমি, খোৱাটো কিন্তু মজা, এইটো বস্তু আমি ইউজ কৰিম ভালকৈ, আমি যাওঁ বোলো, আৰু পাৰি যাক পাৰোঁ কামত দিব চেষ্টা কৰোঁ, নামত হ'ব পাৰি, ইয়াতে একো টেনশ্যন নাই, নামত হ'ব পাৰি, ছোৱালী 10 জনী মই এৰি থৈ গ'ল, গম পায় আপুনি গম নাপায়, কিন্তু তথাপিতো মই এতিয়া ইমান আৰামত আছোঁ, দেখিছে নাই, কাৰণ মই খাই দিওঁ, খাই পিনি শুই থাকোঁ, ৰাতিপুৱা শুই উঠোঁ, তাৰপিছত মই ৰাতিপুৱা শুই উঠি পিনি কওঁ হেল্ল' অঁ জান কোৱা বুলি কওঁ, পাহৰি থাকোঁ যে ৰাতি এটা মোক গালি দিছিলে, মই পাহৰি থাকোঁ ৰাতি যাতে মোক গালি দিলে বুলি, এনেকৈ এনেকৈ মই চব পাহৰি থাকোঁ মানে, কেচটো হৈছে এইটো, আপোনাক যে মই সুধিলোঁ যে মোৰ আপুনি চাহ খোৱাৰ আগত কি কথা কৈছিলে, মই সেইটো পাহৰি থাকিলোঁ, আপুনি মোক কি কৈছিলে, সেইকাৰণে সুধিছিলোঁ আপোনাক, মই পাহৰিলোঁ, অঁ ঠিক আছে, থেংক ইউ ছ' মাছ, লগ পাই ভাল লাগিলে, ৰ'ব মই এইফালে লগত লৈ আহিছোঁ, মই মানে কি হয় আমি মানে কাঁহৰ কাঁহীতে খোৱা নিয়ম, যে সৰুৰ পৰা মানে সৰুৰ পৰা মায়ে ক'লে যে কাঁহৰ কাঁহীত খাব লাগে, তেতিয়া আমি কাঁহৰ কাঁহীতে খাওঁ মানে, কাঁহৰ কাঁহী বাতি লৈ আহিছোঁ আৰু দেই, সেইকাৰণে লৈ আহিছোঁ, বেচা পাইছে নি আকৌ,
দি দো থ্যাংক ইউ সো মাচ আউ দিম আউ না লাগ হবো না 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 মানে কে হেলে নো তুমি হাতখন কো দিছলা হ্যাঁ উঠি গেল বহু দিনলে গপর আজি ঠান্ডা দিনত যে মই কিনো কি দেখ না গো মই লগত কওঁ মই সব কলে যা সব কেউলু কওঁ মানে মই মুডেল হ'ব মানে মই ভাত না লাগে না লাগে খাম হে কয় স্যার কয় না লাগে এই দুই হোটেল হাতখন নেকি পায় না ওরে একদম লাজ লাগে মই কোন লৈ যাব লাগে ভাই মুখত আছে ন হাতখন ধুই আছো বিয়াত খাই আছো এতিয়া মজা কেৱল কাহ গাড়ীত খাই আছো ধুনীয়াকৈ এখন চব কাহ গাড়ী কাৰণ কাহ গাড়ীখন মই নিজে লৈ আহিছিলোঁ আৰু বাকী আপোনাৰ গোটেইখিনি যিসকলে চোৱা নাই পেৰেণ্টছ চেনেলো চাব আপোনালোকে আৰু এতিয়া বৰ্তমান খাই আছোঁ খানাটো আৰু বহুত মানে বহুত ভাইটিক লগ পালোঁ বহুত দাদা ভাইটি বাইদেউ ভণ্টি বহুতক লগ পালোঁ সকলোৱে থেংক ইউ ছ' মাছ কিন্তু বিয়া খাই থকা মাতি দিলে অকণমান দিগদাৰ হয় কিয় পেৰেণ্টছৰ মানুহ যে বাকী সকলোৱে লগত বহুত ভাল লাগিলে বহুত থেংক ইউ ছ' মাছ সকলোকে এতিয়া মজাই এইটো খাই পিনি খানাটো গৈ থাকিব লাগে খাই নাখাই আহিছ পূৰা খাই আহিছ কেমেৰা কৰি আছ পূৰা খাই আছ বেয়া দিছে লৈ বস্তু পেলাই দিব এতিয়া যাওঁ কইনা কিনি দিব লাগিব ডেকোরেশন লো না জুতা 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 খুলল ঠিক আছে দিয়ক সফান খাওঁ গৈ থাকো দেই বেচা নাপাব দেই আপোনালোকে এটা বিয়ানাম গাই থাকক আপোনালোকে বেচা নাপাব সিহঁতে হাই কৈ দিয়া মজা মজা ভাইটি লগ পালোঁ সবকে ভাল লাগিলে বিয়াতে আছো এতিয়া বহুত চিনাকি ভাইটি বাইদেউ ভণ্টি সবকে লগ পাইছোঁ বহুত ভাল লাগে সবকে লগ পাই বিয়া খালোঁ মানে কইনাক গিফ্ট দিবলৈ বহুত বেছি ৰখিবলগীয়া হ'ল মানে উপায় নাই এতিয়া বিয়া খালোঁ সিহঁতি ডেৰিনটো বৰ মাৰি আছিল নে পুৰা না না বৰ নাই এই গেম খেলি আছে পুৰা এতিয়া তো আমি এতিয়া যাওঁগৈ ঘৰলৈ তো ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট ভিডিঅ' লগ পাম এতিয়ালৈকে বাই বাই